হেল্ল' ফ্ৰেণ্ড, মোৰ চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। আজি মই বনাব লৈছোঁ চব্জি কলৰ ৰেচিপি। আহকচোন কি কি ইনগ্ৰিডিয়েণ্টছ লাগে আমি এবাৰ চাই লওঁ। চব্জি কল লৈছোঁ আধা কেজি, ভালধৰণে বাকলি এৰুৱাই পিচ পিচকৈ কাটি লৈছোঁ এনেধৰণে। বিলাহী লৈছোঁ দুটা, পেষ্ট বনাই লৈছোঁ দুটা। পিঁয়াজ লৈছোঁ, এইখিনিও পেষ্ট বনাই লৈছোঁ। আদা আৰু ৰচুনৰ পেষ্ট বনাই লৈছোঁ। মিঠাতেল লৈছোঁ 50 গ্ৰাম। হালধি লৈছোঁ 1 চামুচ। নিমখ লৈছোঁ নিজৰ জোখ মতে। ধনিয়া মছলা লৈছোঁ 1/2 চামুচ। ৰঙা জলকীয়া পাউডাৰ 1/2 চামুচ। গৰম মছলা 1/2 চামুচ। চব্জি মছলা 1/2 চামুচ। পাঁচফোৰণ লৈছোঁ 1 চামুচ। শুকান জলকীয়া 4টা। গেছটো অন কৰি কেৰাহীখন লৈছোঁ আৰু ইয়াতে তেল দিছোঁ অলপমান, মিঠাতেল। তেলটো গৰম হ'বলৈ দিছোঁ। এয়া তেল গৰম হৈ আহিলে ইয়াতে কাটি থোৱা কলখিনি দি দিছোঁ, কাৰণ অলপ সময় ফ্ৰাই কৰি ল'ম এইখিনি। তেতিয়া চব্জিখিনি খাবলৈ বহুত টেষ্ট লাগিব। আৰু ভালধৰণে হেতাৰে লৰাই লৈছোঁ গোটেইখিনি, তেতিয়া ভালধৰণে ফ্ৰাই হ'ব। গেছটো মিডিয়াম ফ্লেমত ৰাখিছোঁ। এইখিনি এয়া ফ্ৰাই হৈ আহিলে এতিয়া এটা প্লেটত এনেধৰণে গোটেইখিনি উলিয়াই লৈছোঁ। এতিয়া একেটা কেৰাহীতে আৰু অলপমান তেল দিলোঁ আৰু তেলখিনি এয়া গৰম হৈ আহিলে ইয়াতে পাঁচফোৰণখিনি দি দিলোঁ আৰু শুকান জলকীয়া। এতিয়া ইয়াতে ৰচুন আৰু আদা পেষ্ট কৰাখিনি ইয়াত দি দিলোঁ। এতিয়া ইয়াতে পেষ্ট কৰা পিঁয়াজখিনি দিলোঁ আৰু অলপ সময় এইধৰণে হেতাৰে লৰাই লৈছোঁ কেঁচা গুণ যোৱালৈকে। অলপ সময় ভাজি ল'ম, অলপ অলপ ব্ৰাউন হোৱালৈকে। এয়া চাইছে ব্ৰাউন হৈ আহিলে। এতিয়া ইয়াতে পেষ্ট কৰা বিলাহীখিনি এড কৰি দিছোঁ আৰু ভালধৰণে হেতাৰে লৰাই লৈছোঁ এনেকৈ। আৰু ইয়াত মছলাখিনি এড কৰিছোঁ। এয়া হালধি দিছোঁ আৰু জিৰা মছলা, ৰঙা জলকীয়া পাউডাৰ, ধনিয়া মছলা, চব্জি মছলা গোটেইখিনি একেলগে এড কৰি দিলোঁ। লগতে নিমখ এড কৰি দিছোঁ। আৰু গোটেইখিনি দিয়াৰ পাছত ভালধৰণে হেতাৰে মিলাই দিছোঁ। ধুনীয়াকৈ মিক্স হৈ যাব মছলা এনেকৈ। এতিয়া 2 মিনিট কাৰণ ঢাকন লগাই থৈ দিলোঁ। এয়া চাইছে তেলখিনি এৰিছে। এতিয়া ইয়াতে 1 কাপ পানী এড কৰিছোঁ আৰু ভালধৰণে লৰাই দিছোঁ। এয়া উতলি আহিছে। এতিয়া ইয়াতে ফ্ৰাই কৰা কলখিনি ইয়াত দি দিলোঁ আৰু লাহেকৈ চব্জিখিনি লৰাই দিছোঁ এনেকৈ। ইয়াতে আৰু 1 কাপ পানী এড কৰিছোঁ। এয়া 2 কাপ পানী এড কৰিলোঁ আৰু ভালধৰণে এনেকৈ গোটেইখিনি লৰাই দিছোঁ হেতাৰে। এতিয়া গেছটো মিডিয়াম ফ্লেমত ৰাখি 5 মিনিটৰ কাৰণে ঢাকন লগাই থৈ দিছোঁ। এয়া 5 মিনিট হৈ আহিলে চব্জিখিনি চাবলৈ কিমান ধুনীয়া দেখিছে।
খাবলৈ নিশ্চয় টেষ্ট লাগিব। এতিয়া গেছটো মই একেবাৰে লো ফ্লেমত ৰাখিছোঁ। চব্জি হৈ আহিলে এতিয়া গেছটো অফ কৰি এটা পাত্ৰত উলিয়াই ল'ম। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।